নমস্কাৰ আসাম গাইডৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। ওদালগুৰি জিলাৰ ওৰাঙত 31 জানুৱাৰীৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে অসম কুৰ্মী সমাজৰ 120তম ত্ৰিবাৰ্ষিক ৰাজ্যিক অধিৱেশনৰ বিশাল আয়োজন চলিছে। এই ৰাজ্যিক অধিৱেশনৰ কেনেদৰে আয়োজন চলিছে আপোনালোকক দেখুৱাব খুজিছোঁ। নমস্কাৰ, মই সুমেশ মাহাতো, অসম কুৰ্মী সমাজৰ সাধাৰণ সম্পাদক। আপোনালোকে ইতিপূৰ্বে জ্ঞাত আমাৰ 21তম ত্ৰিবাৰ্ষিক ৰাজ্যিক অধিৱেশন ওৰাঙৰ নিচিলামাৰী গাঁৱত অনুষ্ঠিত কৰা হৈছে আৰু এই অধিৱেশনৰ আপোনালোকে চাৰিওফালে দেখিবলৈ পাইছে যে কেনেধৰণৰ আয়োজন হৈ আছে আৰু প্ৰত্যেক গাঁৱৰ আজি আমাৰ এই ওচৰ চুবুৰীয়া আমি 15খন আমাৰ সমাজৰ গাঁও আছে আৰু গাঁৱৰ প্ৰত্যেকজন ব্যক্তিয়ে আজি ইয়াতে তেওঁলোকে শ্ৰমদান কৰি আছে আৰু বিভিন্ন ধৰণৰ সহায় সহযোগ সকলোৱে আগবঢ়াই আছে যেন গোটেই অসমৰ অতিথিসকল আহি আমাৰ ডেলিগেটসকল আহি ইয়াতে অসুবিধা নহয়, থকা মেলাৰ পৰা লৈ পেলাই বিভিন্ন দিশত আমাৰ এই আয়োজন চলি আছে। আপোনালোকে জ্ঞাত যে আমাৰ এই সংগঠনটি 1947 চনত গঠন হৈছিলে, যোৰহাটৰ মৰিয়নিত গঠন হৈছিলে আৰু তেতিয়াৰ পৰাই আমাৰ একাধিক্ৰমে প্ৰত্যেক 3 বছৰে মূৰে আমাৰ এই অধিৱেশন অনুষ্ঠিত কৰা হয় আৰু এই বছৰ আমাৰ ওদালগুৰি জিলাত ভাৰত স্বাধীনৰ পিছত এই প্ৰথমবাৰৰ কাৰণে আমাৰ ওদালগুৰি জিলাত এই অধিৱেশন অনুষ্ঠিত কৰা হৈছে আৰু অসম কুৰ্মী সমাজৰ এই অধিৱেশনত অসমৰ প্ৰত্যেক ৰাজ্যৰ সহায় সহযোগিতা দিহা পৰামৰ্শ সকলো কামনা কৰিছোঁ।